মাই কি পইচা যি পাতিব লাগে সেইটো পাতিবি তই কি চাইডৰ পৰা পাত ঠিক আছে শুই থলাই ন তই লেকচাৰ মাৰিলে ঘৰত মই এতিয়াই কৈ থৈ আহিম চপনিয়াহে এতিয়া চৈ লাখ টকা দিয়া মোৰ ৰেকৰ্ড আছে গোটেই মই তাত খাৰা হৈ পেলাইছো ঠিক আছে হ'ব ঠিক আছে ময়ো চাওঁ ভালকে কথাটো কলে মানুহে বুজি পাব লাগে যে কলো যে বন্ধ সেইটো নিজেও বুজি পাব লাগে আজি বন্ধ হয় নে নহয় নিজে বুজি পাব লাগে কি দিব নোৱাৰো কথা বন্ধ হলে কিছুদিন পূৰ্বে সোৎখুৰৰ মানসিক অত্যাচাৰ সহ্য কৰিব নোৱাৰি মানসিক নিৰ্যাতন সহ্য কৰিব নোৱাৰি যোৰহাটৰ এজন ক্ষুদ্ৰ ব্যৱসায়ীয়ে চৰম সিদ্ধান্ত বাছি ল'বলগীয়া হৈছিল আৰু সেই বাতৰি নিউজ লাইভত সম্প্ৰচাৰ হৈছিলে আৰু সেই বাতৰি সম্প্ৰচাৰ হোৱাৰ লগে লগেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেই সোৎখুৰৰ যি সন্তাস সেই সোৎখুৰৰ সন্তাস তেওঁ জানিব পাৰিছিলে আৰু লগে লগেই অসম আৰক্ষীৰ ডি জি পিক নিৰ্দেশ দিছিলে যে সমগ্ৰ ৰাজ্য যদি সোৎ খুৰৰ বিৰুদ্ধে ব্যাপক অভিযান চলাব লাগে সোৎ খুৰক গ্ৰেপ্তাৰ কৰিব লাগে আৰু সোৎখুৰৰ বিৰুদ্ধে শাস্তি প্ৰদান কৰিব লাগে ইয়াৰ পাছতে অসম সমগ্ৰ ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত অভিযান চলাই এতিয়ালৈকে ডেৰ শতাধিক সোঁ খুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যেতিয়া যদিও এতিয়াও ৰাজ্যৰ বিভিন্ন প্ৰান্তত সোঁতখুৰৰ দপদপনি অব্যাহত আছে সোৎখোৰে এতিয়াও ভয় ভাবুকি দি আছে বিভিন্ন লোকক আৰু মুখ্যমন্ত্ৰীয়ে শেহতীয়াকৈ পুনৰ শকিন দিছে যে সোৎ খুৰক কোনোপধ্যে ৰেহাই দিয়া নহ'ব আৰু সোৎখোৰে যিমান তেওঁলোকৰ পৰা বিভিন্ন লোকৰ পৰা তেওঁলোকে তেজপি খোৱা দি খালে বা পইচা লুটিলে আৰু পৰৱৰ্তী সময়ত সেই পইচা ঘূৰাই দিব নালাগিব এনে সিদ্ধান্ত গ্ৰহণ কৰিব বুলি মুখ্যমন্ত্ৰীয়ে কৈছিলে এতিয়া মোৰ লগত আছে এজন যুৱক যিজন যুৱকে সোঁত খুৰৰ মানসিক অত্যাচাৰ মানসিক নিৰ্যাতন সহ্য কৰিব নোৱাৰি বিগত তিনি চাৰিদিন ধৰি তেওঁ যোৰহাটত আহি পেলাই আত্মগোপন কৰিবলগীয়া পৰিস্থিতিৰ নিচিনা ঘটনাৰ সৃষ্টি হৈছে যুৱকজনে তেওঁৰ পত্নীৰ চাকৰি সূত্ৰে তেওঁ কৰ্মসূত্ৰে শিৱসাগৰ জিলাৰ নামটিত থাকে আৰু নামটি চাৰিআলিত তেওঁ এখন সৰু হাৰ্ডৱেৰ দোকান খুলিছিলে আৰু তাৰপাছতে তেওঁ নামটিৰ কুকুৰা চোৱাৰ প্ৰশান্ত বৰুৱা নামৰ এজন লোকৰ পৰা দুহেজাৰ একৈছ চনত এক লাখ টকা তেওঁ সুদলৈ লৈছিলে আৰু সেই এক লাখ টকাৰ প্ৰায় বিছ হাজাৰ টকা তেওঁ কাটি ৰাখিছিলে আগতীয়াকৈ এগ্ৰিমেণ্টৰ নামত বা সুদৰ নামত পৰৱৰ্তী সময়ছোৱাত তেওঁ সুদৰ পইচা দি আহিছিলে একেৰাহে সুদৰ পইচা দি আহে কেতিয়াবা যদি সুদৰ পইচা দিব নোৱাৰে সেই পইচা পুনৰ তেওঁ মূলধনলৈ ৰূপান্তৰ কৰে আৰু এনেধৰণে কৰি কৰি তেওঁ চাৰিখনকৈ এওঁলোকক চুক্তি কৰিলে আৰু পৰৱৰ্তী সময়ছোৱাত তেওঁ এতিয়ালৈকে সকলো তথ্যৰ লগত আছে প্ৰায় সাত লাখ টকা ইতিমধ্যে তেওঁ অনলাইন যোগে প্ৰদান কৰিলে আৰু নগদ ধন দিয়াটো বাদে আৰু তেওঁৰ দোকানৰ পৰাও বহু বস্তু লৈ গ'ল এইজনেই সোঁত খুৰাৰ নামত তেজখোৱা প্ৰশান্ত বৰুৱা নামটি এইজন লোকে এজন তেওঁ দালাল বুলি সকলোৱে জানে তাত সোঁত খুৰাৰ উপৰি তেওঁ বিভিন্ন ধৰণৰ দালালী কাৰ্যত জড়িত হৈ থাকে আৰু আজি এই যোৰহাটত মোৰ লগত আছে ৰিংকু খাউন নামৰ নিৰ্যাতনৰ বলি হোৱা যুৱকজন মই জানিব বিচাৰিম কওকচোন এতিয়া কি হৈছেগৈ শেহতীয়াকৈ আপুনি কালি এজাহাৰ দিছে মই আপোনাৰ পইচা লৈছিলোঁ তেখেতৰ একৈছ চনত এক লাখ টকা এটা ধাৰাত লৈছিলোঁ তেখেতে সোতৰ নামত কাটি লৈছিলোঁ সোতৰ হাজাৰ টকা আৰু প্ৰত্যেক মাহে সুদ দি যাওঁ মাজত দিব নোৱাৰিলে তেখেতে আকৌ সুদটো মূলধনলৈ ৰূপান্তৰিত কৰে তেনেকৈ চাৰিখন এগ্ৰিমেণ্ট পেপাৰ ৰাখি থৈছে মোৰ আৰু চেক লৈ থৈছে বিছখনমান ব্লেংক চেক মোৰ আৰু ৱাইফৰ আৰু এতিয়া বিশেষকৈ তেখেতে এনেকুৱা কৰি আপোনাৰ ৱাইফে চাকৰি কৰে চাকৰি হয় হয় চাকৰি নাৰ্ছ কৰে তেখেতে প্ৰত্যেক মাহে পইচা আনিয়ে থাকে আপোনাৰ ষাঠি হাজাৰ ষাঠি হাজাৰকৈ আিয়ে আছে এতিয়া চাৰি লাখ টকাৰ ওপৰত এতিয়া তেখেতক মূলধন ঘূৰাই লাগে আৰু দম ভাবুকি দিছে তেখেতে কিমান টকা শেহতীয়াকৈ দিয়া হ'ল তেখেতক অনলাইনযোগে সাত লাখমান টকা মোৰ ৰেকৰ্ড আছে আৰু কেছত দিয়া ট'টেল দোকানৰ বস্তুও আনিলে তেখেতে সুধ দিব নোৱাৰিলে দোকানৰ বস্তু আনে চব মিলাই মিলি তেখেতে পোন্ধৰ লাখমান টকা দিয়া হ'ল এতিয়া তেখেতক মানে এক লাখ টকা তেওঁ দহ পোন্ধৰ লাখ টকা আদায় কৰিলে কৰিলোঁ হয় অঁ দহ পোন্ধৰ লাখ টকাটো তেখেতক দিয়া হ'ল এতিয়া তেখেতে আকৌ চাৰি লাখ টকা মূলৰ পইচাটো বিচাৰিছে মোৰ ওচৰত তেখেতৰ স্ক্ৰীণশ্বট আছে ৰেকৰ্ডিং আছে চব তথ্য মোৰ ওচৰত আছেই তেখেতৰ আশী হাজাৰ টকা তেওঁ পাইছিলে এক লাখৰ বিনিময়ত এইজনী চিনাক্ত কৰিব শিৱসাগৰ আৰক্ষীক ইতিমধ্যে এওঁক ওচৰ দিছে নামটি নামটিৰ কুৰাচোৱাৰ প্ৰশান্ত বৰুৱা নামৰ এজন লোক কেৱল সুদৰ ব্যৱসায় নকৰে এইজনে বিভিন্ন লোকক বেংকৰ পৰা ঋণ উলিয়াই দিয়া বা বিভিন্ন ধৰণৰ টেক্সৰ ফাইল ভুৱাকৈ প্ৰস্তুত কৰি দিয়া বিভিন্ন ধৰণৰ কাম কৰে কিন্তু আৰক্ষীয়ে কালি নিশা তেওঁৰ সৈতে অভিযান চলাইছিলে অভিযান চলাইছিলে তেখেত পলাই দিলে তেখেতে মোক বুলি নহয় তেখেতৰ চল্লিছ পঞ্চাছজন মানুহ তেনেকুৱা কৰি থৈছে এতিয়া আৰক্ষীয়ে শিৱসাগৰৰ আৰক্ষী অধীক্ষকক যুৱকজনে গোচৰ দিছিলে কিন্তু নামটি আৰক্ষীৰ পৰা হয়তো ভিতৰুৱাকৈ আগতীয়াকৈ খবৰ পালে যে তেওঁ সকলো বস্তু লুকুৱাই দিলে আৰু গোচৰ দি দিনৰ ভাগত তেওঁ গোচৰ দিছে আৰু বিয়লি লৈ এই যুৱকজনৰ মোবাইললৈ অসংখ্য মেছেজ কৰি পুনৰ ভাবুকি দিছে আপুনি দিনৰ ভাগত গোচৰ দিছে আৰু আপোনাৰ মোবাইলত কি এগালমান মেছেজ কৰিছে চেক বাউন্স কৰি মেছেজৰ চাকৰি প্ৰব্লেম কৰিম বুলি কৈছে তেখেতে আৰু মোৰ দোকানৰ বস্তু আনিলে এতিয়া মই ধাৰত ডুবি আছো মানে ৰাতি আপোনাক মানে এজাহাৰ দিছে হয় চেক বাউঞ্চ কৰা ভয় হৈছে আপোনাৰ তেওঁ মই মানুহ লগাম বুলি কৈছে আৰু মোৰ দোকানতো এতিয়া ঋণ হৈ গ'ল মানুহক দিবলৈ আছে মই পাৰ্টিৰ পৰা পে'মেণ্ট দোকান দেউলীয়া দোকান দেউলীয়া এতিয়া মই সেইকাৰণে পলাই ফুৰি এতিয়া যোৰহাটত থাকিবলগীয়া হেৰি হৈছে এতিয়া এছ পিক এজাহাৰ দিয়াৰ পিছত পুলিচৰ পৰা ৰেচপন্স কি তেখেতলোক কালি আহিছিলে মই শিৱসাগৰ আৰক্ষী অধীক্ষক মই এজাহাৰ দিছিলোঁ নামটি থানাৰ কালি আহিলে দুবাৰ আহিলে তেখেতক লগ নাপালে কোনোবাই সম্ভৱ নামটি থানাৰ যোগেদি তেখেতক খবৰ দিয়া মানুহ তাত মুখ্যমন্ত্ৰীয়ে কঠোৰ পদক্ষেপ লৈছে ডেৰ শতাধিকক গ্ৰেপ্তাৰ কৰিছে এতিয়াও সোৎখুৰা দপধপাই আছে তে এছ পি খাই আছে আপুনি কি ক'ব মুখ্যমন্ত্ৰী আহ্বান জি জি পি শিৱসাগৰৰ এছ পি কি আহিব মই আহ্বান এইটোৱে জনাম যে মোৰ ডকুমেণ্টছখিনি ৰিকভাৰী কৰি দিয়ক চেক আছে বহুত বহুত চেক আছে ব্লেংক চেক আছে মোৰ আছে মোৰ ৱাইফৰ আছে আৰু নহ'লে মই বিপদত পৰিমগৈ মানে গৈ আতংকিত এজন যুৱক তেওঁ কথাতে গম পায় তেওঁ আতংকিত ভয়াতুৰ হৈ আছে যিহেতু সোৎখোৰে দহ লাখৰো অধিক টকা তেওঁৰ পৰা ল'লে আশী হাজাৰ টকা তেওঁ মানে লৈছিলে বিছখনৰো অধিক চেক খালী চেক ৰাখি থৈছে তেওঁ পত্নীয়ে সৰু চাকৰি কৰে ৰাজ্য চৰকাৰৰ সেই চেক ৰাখি থৈছে চেক লগাই দিম বুলি কৈছে ভাবুকি চাকৰি পত্নীৰ চাকৰি খাই দিম বুলি কৈছে এইজন লোকে শিৱসাগৰৰ আৰক্ষী অধীক্ষকক আমি অনুৰোধ জনাইছোঁ এইজন লোকক গ্ৰেপ্তাৰ কৰিলে শিৱসাগৰৰ বহু লোকৰ পৰা এজন তেজ খাই থৈছে ত্ৰিছ চল্লিছজন লোকে এই লোকৰ ডকুমেণ্টছ এইজনৰ লগত আছে বহু তথ্য ওলাব কিন্তু কালি এজাহাৰ দিয়াৰ পিছত নামটি আৰক্ষীয়ে বিচাৰি নেপালে বা সন্ধ্যালৈ এওঁলৈ ভাবুকি দিয়া মেছেজ কেনেকৈ আহিলে আৰক্ষীৰ ভিতৰতে আছে নেকি এনেধৰণে সোৎখুৰক গোপনকৈ খবৰ দিয়া কোনো লোক নিতান্তই যিহেতু দিনৰ ভাগত এজাহাৰ দিয়াৰ পিছত বিয়লি লৈ এই যুৱকজনলৈ বিভিন্ন ধৰণৰ মেছেজ দি ভাবুকি দিছে নিতান্তই আৰক্ষীৰ ভিতৰৰ পৰা এই খবৰ যাব লাগিব আৰু তেওঁলোকৰ যিখিনি তথ্য আছে আমি চাম ডকুমেণ্টছখিনি এবাৰ দেখুৱাই দিলে ভাল হ'ব তেওঁ এগ্ৰিমেণ্ট এইবোৰ জাপে জাপে এইবিলাক এগ্ৰিমেণ্ট আছে বিভিন্ন ধৰণৰ এগ্ৰিমেণ্ট কৰি আহিছে চেকৰ বিপৰীতে এইবোৰ হৈছে এইবোৰ এয়া কালি এইবোৰ নিতৌ মেছেজ কৰি পইচা বিচৰা স্ক্ৰীণশ্বটবোৰ আছে এইবোৰ পইচা দিয়া স্ক্ৰীণ আছে এইবোৰ পইচা দিয়া স্ক্ৰীণশ্বট পঁচিছ হেজাৰ পঁচিছ হাজাৰ এনেধৰণেই তেওঁ দহ লক্ষাধাধিক টকা আদায় দিছে এইবিলাক স্ক্ৰীণ্বট আছে অনলাইনযোগে সাত লক্ষাধাধিক ত্ৰিছ হাজাৰ পঁচিছ হাজাৰ প্ৰশান্ত বৰুৱাৰ নামত ইয়াত দেখা গৈছে গণেশ দেখুৱাইছে প্ৰশান্ত বৰুৱা প্ৰশান্ত বৰুৱা এনেধৰণে এইবোৰ পইচা তেওঁক জাপে জাপে পইচা দহ হাজাৰ দহ হাজাৰ জাপে জাপে পইচা দিলে চিন্তা কৰক আশী হাজাৰ বা এক লাখ টকাৰ বিনিময়ত এজন লোকৰ পৰা দহ লাখ পোন্ধৰ লাখ টকা আদায় কৰাৰ পিছতো আকৌ চাৰি লাখ টকা বিচাৰি ভাবুকি দিছে এয়া সোঁতখোৰ নে মানুহৰ তেজ তেজ খোৱা